নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এয়া তৈয়াৰ কৰিব ওলাইছোঁ ভাপত দিয়া পিঠা। ভাপত দিয়া পিঠা বনাবলৈ মই লৈছোঁ ভজা পিঠাগুড়ি। আজি মই আপোনালোকক ভজা পিঠাগুড়িৰে এই পিঠা তৈয়াৰ কৰি দেখুৱাম। মই এই বাতিটোৰে দুবাটি ভজা পিঠাগুড়ি লৈছোঁ। তাৰ পাছত এয়া দিছোঁ সোৱাদমতে নিমখ আৰু এচামুচ চেনি। এবাৰ ভালদৰে মিহলাই দিছোঁ। এতিয়া এয়া লৈছোঁ পানী। অলপ অলপকৈ পানী দি মই পিঠাগুড়িখিনি ভালদৰে সানি ল'ম। এয়া চাওক, অলপ অলপকৈ পানী দিব আৰু এইদৰে পিঠাগুড়িখিনি সানি ল'ব। এইদৰে সানি ল'ব লাগিব যাতে আটাইখিনি পিঠাগুড়িত পানীৰ সেমেকা ভাৱ থাকে আৰু এইদৰে মুঠি মাৰি দিলে বান্ধ খায় আৰু ভাঙি দিলে ধুনীয়াকৈ ভঙাও যায়। এইদৰে আপোনালোকেও সানি ল'ব। এতিয়া ডলা এখন আৰু এনেকুৱা চালনী এখনো লৈ লৈছোঁ। এতিয়া পিঠাগুড়িখিনি চালি ল'ম। পিঠাগুড়িখিনি চালিবলৈ আপোনালোকে ফুটা থকা খৰাহিও ব্যৱহাৰ কৰিব পাৰিব। এয়া চাওক, মই আটাইখিনি পিঠাগুড়ি ধুনীয়াকৈ চালি ল'লোঁ আৰু এয়া লৈ লৈছোঁ ৰুকি লোৱা নাৰিকল আৰু গুড় বা মিঠৈ। তাৰ পাছত এই চচপেনটোত পানী লৈ লৈছোঁ আৰু এনেকুৱা এখন কটন কাপোৰ লাগিব। এতিয়া কাপোৰখন পানীত ভিজাই লৈছোঁ আৰু চচপেনটোৰ ওপৰত এইদৰে দি বান্ধি লৈছোঁ। আপোনালোকে এনেধৰণৰ ষ্টিমাৰ প্লেটো ব্যৱহাৰ কৰিব পাৰিব। মই এই ষ্টিমাৰ প্লেটখনত ভাপত দিয়া পিঠা বনোৱা ভিডিঅ' আপলোড কৰি থৈছোঁ। আপোনালোকে প্লেলিষ্টত গৈ চাই ল'ব পাৰিব। গেছৰ ফ্লেম অন কৰি চচপেনটো জুইত বহাই দিছোঁ। এতিয়া পানীখিনি গৰম হ'বলৈ ওপৰত বাতি এটাৰে ঢাকি দিছোঁ। পানীখিনি ধুনীয়াকৈ গৰম হৈছে। আজি এই পিঠাবিধ মই ডিছপ'জেল কাপত বনাম। তাৰ বাবে এইটো কাপ লৈ লৈছোঁ। এতিয়া চালি লোৱা পিঠাগুড়ি অলপ লৈ লৈছোঁ, লগতে ৰুকি লোৱা নাৰিকল অলপো দিছোঁ। এয়া দিছোঁ গুড়, আকৌ অলপ পিঠাগুড়ি দি দিছোঁ। এতিয়া ওপৰত অলপ অলপ হেঁচি দিব যাতে আটাইখিনি পিঠাগুড়ি বান্ধ খাই থাকে। আৰু এইদৰে দি দিছোঁ। একেধৰণেই মই আৰু এটা তৈয়াৰ কৰি দেখাইছোঁ আপোনালোকক। এয়া চাওক। কাপটোৰ পৰা যদি এইদৰে উলিয়াবলৈ দিগদাৰ পায় আপোনালোকে, তেতিয়াহ'লে এনেধৰণে হেতা এখনেৰে ওপৰত এনেদৰে টেপ কৰি দিব, তেতিয়া ধুনীয়াকৈ ওলাই আহিব।
এয়া দি ল'লোঁ। এতিয়া বাতিটোৰে মই ঢাকি দিছোঁ আৰু গেছৰ ফ্লেম হাই কৰি দিছোঁ। এতিয়া পিঠাখিনি হ'বলৈ আমি হাই ফ্লেমত 10 মিনিটৰ কাৰণে অপেক্ষা কৰিম। পিঠাখিনি 10 মিনিটৰ বাবে হ'বলৈ দিয়াৰ পাছত মই ঢাকি ৰখা বাতিটো আঁতৰাই দিছোঁ। এয়া চাওক, আমাৰ ভাপত দিয়া পিঠা তৈয়াৰ হৈ গৈছে। পিঠাখিনি মই নমাই লৈছোঁ। বাকী থকা আটাইখিনি মই পিঠা বনাই ল'লোঁ। এইদৰে ভাপত দিয়া পিঠা তৈয়াৰ কৰি খালে খাবলৈ যে কিমান সোৱাদ লগা হয় আপোনালোকে এবাৰ তৈয়াৰ কৰি খালে নিশ্চয় গম পাব। এয়া চাওকচোন, ভিতৰৰ পৰাও পিঠাটো ধুনীয়াকৈ সিজিছে। আপোনালোকেও এইদৰে ভাপত দিয়া পিঠা তৈয়াৰ কৰি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।